বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েন্স আৰু ওৱান ড্ৰপ ইনষ্টেণ্ট এডেছিভ ফেভিকুইক। সেইকাৰণে নিবলৈ সময় পোৱা নাই আৰু এহেঁতকেইটা কামতো পিজি যে বৰ কামৰ সিহঁতৰ আপুনি এতিয়া নিনিলেও টেনচন নল'ব মই আছো এনে তই থাকি কি কৰিবি বহুত সোৱাদ কৈছে মানে নেকলেছ কৈছে মই একে পাঁচ ভৰি সোণৰ নেকলেছ এইটো আস্থা দি যে টম্পিনো আছ মই পঞ্চাছ বছৰ অহা যোৱা কৰা লোৱা এনে তোৰ এতিয়া বয়স কিমান মোৰ এনে পোন্ধৰ পৰা বিশ বছৰমান হৈছে বাহ বাবুলাল তই বিশ বছৰ বয়সত এইটো ৰাস্তাত পঞ্চাছ বছৰ অহা যোৱাই কৰিছ বহুত সৰু পৰা খোজকাঢ়িলো যে বাবুলাল তোৰ গাত গোটেই বাটাৰ সানি মাইক্ৰ'ৱেভত ভৰাই দিম মই কেতিয়াবা মানে সেই মুৰ্গী যে বাটাৰ চাটাৰ সানি বক্স এটাৰ ভিতৰত ভৰাই দিয়া দেখিছ সেই ওলাই আহোঁতে যে ৰঙা পৰি আহে সিজাই যে দিয়ে তোকো কেতিয়াবা সিজাই পেলাম তাৰপিছত তাৰপিছত তোক উলিয়াই আনি চাট মচলা মাৰি পিঁয়াজ মাৰি লৈ ভৰিকেইটাত ধৰি এনেকৈ চিঙি হৈ যাব বা খন্দেচৰ কেৰতে খং একে গোটেইটো আহিছে অ এনে এনে ভৰাই দিমা ভিতৰত মুৰ্গী বাবুলাল তুমি বেলেগক সিজোৱা তোমাকো সিজাম মই কোনোবা দিনা ধেমালি হা এইবোৰ ধেমালি ধেমালিটো ধেমালি ধেমালিত ফেচবুকত তেনেকে ষ্টেটাছ দিয়ে আৰু মোৰ বিষয়ে কিমান বেয়াকৈ কমেণ্ট আহিছে তই দেখিছ নে তই মোৰ বিষয়ে দিয়া আপডেটটো তই বেয়াকে লিখিছ কিয় তেনেকে লিখিছিলি তই লিখিব পাৰ আৰু মই লিখিব নোৱাৰো তোক আজি মই চালা ঐ চালা তোক আজি মোক ফালি দেই এই আপোনাক দিয়া টুপি কালাৰটো ভাল লাগে মই এটা নতুন টুপি কিনি আনিছোগে ঐ এনেকৈ হাঁচি আছ কিয় চৰি ছাৰ আজি জানো কি লাগিল ৰাতিপুৱা পা যে কি শনি লাগিলে মৰ হুলস্থুল নকৰিবি এই জুই লগা বুঢ়াটো মৰা নাই হবলা চৰি ছাৰ মানে বোলো বুঢ়াই অশান্তি দিয়ে আছেনে আপোনাক আপোনালোকে ঘৰটো সলা ঘৰটো সলাই নেপেলাই কিয় বসুমতাইক চাবলৈ দিছো ৰ এটা ইনছে বসুমতাই এটা ঘৰ চাবলৈ দিছে সৈতে নিজৰ কাৰণে ছোৱালীজনীকে চাই ল'ব নোৱাৰিলে তেখেতে ঘৰ চাই দিব বা হ'ব দিয়ক বসুমতাই এতিয়া ঘৰ চাই দিয়ালে এই বুঢ়াৰ হাৰত বন গজিবগৈ নিজৰ বুলি কি হ'ল মানে বোলো আপুনিয়ে বুঢ়া হ'বগৈ ঘৰ চোৱা নহ'বগৈ আৰু মই চাই দিম দিয়ক এটা তই পাৰিবি ছাৰ চৰি ছাৰ আপোনাৰ শপত চাই দিম নাই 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 তহঁতৰ কোনো কথাই শুনিবলৈ নাই সিদ্ধাই থানালৈ বোলো ইমান সৰু কথাটো থানালৈ যায় নেকি সৰু কথা মাজ ৰাস্তাত মাৰপিট কৰাটো সৰু কথা আৰু ডেইলি দেখোন এনেকুৱা কাজিয়া হৈয়ে থাকে আৰু ডেইলি তহঁতৰ নিচিনা বদমাছবোৰক আমি থানাৰ লকআপত ভৰাই থওঁ ৰচোন ৰ'ব তাৰমানে আপুনি পুলিচ নহ'লে কি তই পুলিচ আণ্ডাৰ কভাৰ অফিচাৰ বল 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 থানালৈ বল এতিয়ানো আৰু এই কামবোৰ কৰি শেষ হ'ব নেজানো আৰু দেই ইমান কাম নহয় ঘৰ এইটো বপুৰাৰ মোবাইল দেখোন মোবাইল তোৰ হাতত যে হে ভণ্টি ৱা ভণ্টি ইমান খৰ খেদাকে আহিছ যে কোনোবাই মালা পিন্ধাব বুলি ভাবিছ নেকি তহঁতক মই থানালৈ আনিছো নে মোক থানালৈ আনিছ বল হয় দে ছাৰক ভাল ঘৰ এটা চাই দিব পৰা হলে ভাল আছিল মই আকৌ আপোনালোকৰ কেম্পাছত আছে বুলি আহিছিলো নাই নহয় ৰচোন মই বিচাৰ খোচাৰ কৰো আপুনি যদি আজি বি এছ এফ ভিন্দলৈ বিয়া নহ'লহেঁতেন ছাৰৰ আজি ভাড়াঘৰ সমস্যাটোৱে নহ'লহেঁতেন কিয় অঁ ছাৰৰ লগত আপুনি বিয়া হোৱা হ'লে ছাৰৰ আজি ভাড়াঘৰ সমস্যাটোৱে নাথাকিলেহেঁতেন আপোনালোক একেলগে থাকিলেহেঁতেন আৰু আমি আপোনাৰ তৰামাই বাইদেউ বুলি নামাতি বৌ বুলি মাতিলোহেঁতেন নিজৰ বুলি হয় নেকি ওলাচোন আপোনালোকৰ ঘৰলৈ আহিলে দেখোন ভালকৈ বহিবলৈ নাপাওঁ ওলা ৰচ পিছত তৰাম বাইদেউ নাহিম কিন্তু
চেৰা সবে সব যুক্তিটো শুনাচোন তাৰ। এই কি চাইছ? ঐ বুলি মাতিছ, মুখ মাতিছ, চিয়াইদিক মাতিছ? চিয়াইদি মহল চিয়াইদি বেহবা আপুচ ও জিন জিনা জিনো। ও স্যার বেয়া নাপাব দে, সরি। ইস্কে ইস্কে নাম কি আছে? রবি। আচ্ছা ওইছ নামটো কি আছে? রবি। ওই পেলাই কৈ আছো নামটো কি আছে? রবি রবি। ওপলেহে দিছা মই বহি পেলাই সুধিছো নামটো কি আছে? রবি কৈছো দেখোন রবি। হ্যাঁ ওপলা দিছা ওই পেলাই সুধি আছো বহি পেলাই সুধি আছো নামটো কি খেলি মেলা কৈছো নামটো কি আছে? রবি। আৰু কিমান হ'ব লাগিছ, ক'ত হ'ব লাগিছে, কিমান হ'ব লাগিছে? কি চাই আছে স্যার? আপনার অবস্থাটো চাইছো। এ স্যার মই ককালটোৱে পুরা হেক করে দিছি। এতিয়া আপুনি এনেকে বহিয়ে থাকিব নে লড়া কিটা খুটপুজ করিব? যাও যাও স্যার। কি হলে? ও স্যার 5 মিনিট রব লাগবো আরো। ও অভিমানে তোমার নামটো হে আছে? ও এইটো এইটো টাকে বুঝাই কব নোৱাৰিছে। তোমার নামটো কি আছে? রাজা। কোনখন দেখো? মানে মানে নামটো খুদিছো দেখোর। তোমার নামটো খুদিছো রাজা। তাকে কোনখন দেখো? এই এই ও স্যার সরি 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 স্যার। ইসকে ইসকে এটা কথাটা কবি নে না কি কব লাগেও। মো মোবাইলত কি চাইছিল তো? একো চোৱা নাই। মই নিশ্চয় কৰে দেখিছো তই কিবা চাইছিলি। তই যদি দেখিছ তেতিয়াহলে পেঘেনিয়া আছ কেলে? মোবাইলত হাত দিলে মই বেয়া পাওঁ। ও তার মানে সঁচাকৈয়ে তোর মোবাইলত কিবা সিক্রেট বস্তু আছে, সেইকাৰণেহে ধরা পড়ার ভয়ত সুধি আছ বারে বারে। ক এতিয়া নিজে ক কি সিক্রেট বস্তু আছে, কিবা এটা যে সুধি আছ নক কেলে। বেটা ময়ো সেই কৃষ্ণকমল খাটনিয়াৰ ঘৈনীহে, ফাঁকি দিব আহে। কি হৈছে কোৱাচোন? সেই ল'ৰাটোৰ আগত মই যিটো অপমান কৰিছে মোৰ এনেকুৱা লাগিছে, কি যে ভুল কৰিলো মই জীৱনত। আচ্ছা তুমি মানে দেশ আজা নহৈছা, তোমাৰ নামটো আজা? হয় ছাৰ। ছবছৰ টেলিঙৰ পাছত এই চিআইডি জন্ম। আৰে আপুনি মোৰ মনৰ কথাটো কেনেকে গম পাইছে? চিআইডি যে মনৰ দৰ্জাদি সোমা বিএনত যে ঘুলুকি সেই দৰ্জাদি ওলাই গুচি আহো। সেই দৰ্জা মানে হেই চব দৰ্জাৰ নাম কিয় ক'ব লাগিছে? এইখন থানাত যে মই জন্ম ললো চা, কি যে ভুল কৰিলো মই জীৱনত, কি যে ভুল কৰিলো মই জীৱনত। কি ভুল কৰিলানো? এই যে মাধৱ মই আজি কি শিকালম কওক চা। কি হৈছে কোৱাচোন? সেই ল'ৰাটোৰ আগত মই যিটো অপমান কৰিছে মোৰ এনেকুৱা লাগিছে, কি যে ভুল কৰিলো মই জীৱনত। কি অপমান কৰিলেনো? চাৰি উস্তাদি মাৰি আছে চি আই ডি বুলি। তোমাৰ সন্মান মই ঘূৰাই দিম, হ'ব? পইচা বাকী নকৰিব চা, এতিয়াই ঘূৰাই দিয়ক।
বাৰু এনে তোমাৰ কিমান মান সন্মান গল বাৰু? টমছে টম চাৰে 400 টকা মানে সন্মান গৈছে চা। বাহ, বহুত টকাৰ সন্মান গল। বহুত টকা গৈছে চা। কেইদিনমান ধৈর্য ধরকচোন, তারপর দেখব আপনার সুখেই আহ দিয়ক। ঠিক আছে, যাওক যাওক। কেছটো বেলেগহে হ'ব নেকি? কিহৰ কেছ? আপোনাৰ আকৌ লগ পাই গ'লো যে। তাতে কি হ'ল? এই ভগৱানে এইটো বৰ বেলেগ খেলাই খেলাইছে নেকি নিজৰ বুলি? কি খেলাও? আচ্ছা, এইখিনিতে কথা এষাৰ মন কৰিব দেই। আমাৰ ঘৰৰ ওচৰৰ মানুহ এজনে ক'ৰবালৈ ওলাই যাওঁতে এগৰাকী মানুহক লগ পাওঁতে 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 দুয়োৰে মাজত প্ৰেম হৈ গ'ল নহয় নিজৰ বুলি। তাৰপিছতো এতিয়া সংসাৰকৈ ধুনীয়াকৈ চলি আছে। পাঁচ পাঁচকৈ দহ নম্বৰ দুপাত আছে, লাগিব। কিয় ক'লে বাৰু? জোতা দেৰি কৰিব নালাগে, গৈ থাকক। তৰাই বাইদেউ মানে ধেমালিও বুজি নাপায় দেই। ন, ফেচবুক ধেমালিৰ বস্তু নহয়। ই এটা ছ'চিয়েল নেটৱৰ্কিং ছাইট। মানুহে এইবিলাক ব্যৱহাৰ কৰোঁতে অলপ ৰেছপনচিবল হৈ ব্যৱহাৰ কৰিব লাগে। ছাৰ, কিমান সময় বহি থাকিম ন? যাব দিয়ক আৰু। এই বিচাৰখন নোহোৱাকৈ ক'ত পলাবলৈ আহিছ? চা লাঠিডাল ৰিস্ক কৰিব। তই মনে মনে থাকচোন। এই খা আকৌ কি কৈছে? কিয় মনে মনে থাকিম মই? চা, 2 মিনিট থানাত বহিব নোৱাৰিছে, ইমান ইহঁতৰ ধৈৰ্য নাছে। মই যে থানালৈ আহিছোঁ, দিনৰ দিনটোতো মই ইয়াতে আছোঁ, খেদিলেও নগৈছোঁ, তাহাঁতে কিহৰ কাৰণে ধৈৰ্যটো নাছে? ঐ, তই মোক শান্তিৰে সোধপোছ কৰিব দিবিনে? আপোনাৰ সোধপোছ মই কওঁ। ঐ, এইফালেচোন এইফালে। তোমালোকৰ লগত মই আছো, মই যাম, কিন্তু তোমালোকক বাচিবলৈ নিদিছো। সি মৰি যাব আৰু আমাক বাচিবলৈ নিদিয়ে, সি কি লগত থাকিলে? পাগল হয়। কি হ'ল আকৌ? ছাৰ, ই মোক ল'ৰাকেইটাক শান্তিৰে সোধপোছ কৰিব দিয়া নাই। ই নিজে একে মোক শান্তি দি ভৰাই পেলাইছে। কিমান কৈছে, মই কেছটো জমা কৰি আছো, মোক কামত ডিছচাৰ্জ কৰিব নালাগিছে। ইমান ডিছচাৰ্জ কৰিছে ছাৰ। হ'ব, তুমি এতিয়া যোৱাচোন। আকৌ লগ পাই গলো নিজৰ বুলি। মানে ভগৱানে আমাৰ দুটাক লৈ বেলেগ এখন খেলা খেলি থৈছে, বুইছা নিজৰ বুলি। এইবোৰ আচলতে লক্ষণ হয় নেকি? এইটো লক্ষণ নহয় নহয়, লক্ষণ আচলতে এইটোহে হ'ব লাগে। ধেমালি একদম বুজি নাপায় দেই। যাওক যাওক। এই ৰ, বেছি কথা ক'ব নালাগে, চিধা চিধি ক মাজ ৰাস্তাত তহঁতে কিয় কাজিয়া কৰিবলগীয়া হ'ল? ফেচবুকৰ কাৰণে ছাৰ। কি ফেচবুক? ফেচবুক হৈছে এটা ছ'চিয়েল ছাইট, আপোনাৰ ফেচবুক নাই নেকি? এই ফেচবুক কি তহঁতি মোক শিকাব নালাগে, প্ৰথমতে ক ফেচবুকৰ কাৰণে কাজিয়াখন কিয় হ'ল? ছাৰ, ই মোৰ বিষয়ে বৰ বেয়াকৈ ফেচবুকত ষ্টেটাছ দিছে আৰু ইমান বেয়া কমেণ্ট আহিছে নহয়, মই বহুত লাজ পাইছোঁ ছাৰ। ছাৰ, ইও মোৰ বিষয়ে ফেচবুকত বেয়াকৈ ষ্টেটাছ দিছিল। এই প্ৰথমে তই দিছে নহয় মই দিছিলোঁ হা? এইটো ছাৰ চাওকচোন, চাওক ছাৰ। মানে ছাৰ, মই এই ষ্টেটাছটো ধেমালিতহে দিছিলো। ধেমালি? এই ধেমালি ধেমালিতে কাজিয়া হ'লগে। কাজিয়াৰ পিছত এতিয়া থানালৈ আহিলি, অলপ পিছত জেলতো সোমাবি তহঁতি। ছাৰ, মই ইমানখিনি ভবাই নাছিলো, আৰু ফেচবুকটো ধেমালিৰহে বস্তু। ন, ফেচবুক ধেমালিৰ বস্তু নহয়,
ই এটা সোশ্যাল নেটৱৰ্কিং ছাইট। মানুহে এইবিলাক ব্যৱহাৰ কৰোঁতে অলপ ৰেছপনচিবল হৈ ব্যৱহাৰ কৰিব লাগে। হয় ছাৰ, এটা এটা ষ্টেটাছত মানুহৰ লাইফ আৰু ছচাইটিৰ কথা জড়িত হৈ থাকে। বহুতো সময়ত কিছুমান ইৰিছপনচিবল ষ্টেটাছ অথবা কমেণ্টৰ কাৰণে ছচাইটিত বহুতো অশান্তিৰ সৃষ্টি হয়। ইটছ এ ক্ৰাইম। ছৰী ছাৰ, কথাটো মই ইমান দকৈ ভবাই নাছিলোঁ আৰু মই আগলে এনেকুৱা ষ্টেটাছ নিদিওঁ। মই ষ্টেটাছটো এতিয়াই ডিলিট কৰিছোঁ। মই ডিলিট কৰিম ছাৰ। বন্ধ কৰিব নালাগে কাৰ। মানুহবিলাক খালি অলপ সচেতন হ'ব লাগে। এই কলিকালত কি কি যে বস্তু ওলাইছে ভগৱানেহে জানে আৰু পায়। বাকী যি হওক নহওক, শনিয়ে দেৱে নাইট ডিউটি নপৰিলেই হ'ল আৰু। গৃহিণী ছুপাৰষ্টাৰ চাব লাগিব নহয়। অ' আপোনালোকেও চাবলৈ নাপাহৰিব আকৌ গৃহিণী ছুপাৰষ্টাৰ ৰেঙনিত নিশা 8:30 বজাত। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েঞ্চ আৰু ৱান ড্ৰপ ইনষ্টেণ্ট এডেছিভ ফেভিকুইক।